নমস্কাৰ বন্ধু বান্ধৱীসকল পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আজি অসমৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছো এই পোষ্টসমূহৰ কাৰণে 8 পাছৰ পৰা গ্ৰেজুৱেট পাছলৈকে যি সকল কেণ্ডিডেট আছে সকলোৱে আবেদন কৰিব পাৰিব পোষ্টসমূহ কৰাৰ বাবদ আপোনালোকক যথেষ্ট পৰিমাণে এটা ভাল চেলাৰী লগতে বহুতো বেনিফিট দিয়া হ'ব গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই যাব আজি 1 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ওমেন এণ্ড চাইল্ড ডেভেলপমেণ্ট কন্ট্ৰোল ৰুমৰ ফালৰ পৰা গুৱাহাটীত এই পোষ্টটো মুকলি কৰিছে ইয়াতে প্ৰথম পোষ্টটো মুকলি কৰা হৈছে কল অপাৰেটৰ বিভাগত আৰু এই পোষ্টটোৰ কাৰণে গ্ৰেজুৱেট পাছ কেণ্ডিডেট বিচৰা হৈছে সেকেন্ড পোষ্টটো মুকলি কৰা হৈছে ড্ৰাইভাৰৰ বিভাগত এই পোষ্টটোৰ কাৰণে 10 পাছৰ পৰা 12 পাছলৈকে যি সকল কেণ্ডিডেট তেওঁলোকে আবেদন কৰিব পাৰিব লগতে ড্ৰাইভিংৰ ভেলিড ড্ৰাইভিং লাইসেন্স থাকিব লাগিব তাৰ পিছতে পোষ্ট আছে অফিস হেল্পাৰৰ বিভাগত এই পোষ্টটোৰ কাৰণে মেট্ৰিক পাছ হ'লে আবেদন কৰিব পাৰিব যদি আপোনালোকে এই পোষ্ট কেইটাৰ কাৰণে ইন্টাৰেষ্টেড হয় ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা বা ৰিজিউমখন সেন্ড কৰি পোষ্ট কেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব যেতিয়া আপোনালোকে মেইলত বায়োডাটা বা ৰিজিউমখন সেন্ড কৰিব সাবজেক্ট লাইনতে মেনশন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে লাষ্ট ডেট দিয়া হৈছে 20 জুলাই লৈকে পোষ্টটো যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 2 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে চাৰিটা কোম্পানী ফালৰ পৰা নতুনকৈ পোষ্ট মুকলি কৰা হৈছে শিক্ষা থকা আৰু নথকা সকলোৰে বাবে এই পোষ্টসমূহ মুকলি কৰিছে সকলোৱে আবেদন কৰিব পাৰিব টোটেল 120টা পোষ্ট মুকলি কৰা হৈছে নো এক্সামিনেশন এই পোষ্ট কেইটাৰ কাৰণে আপোনালোকে কোনো ধৰণৰ এক্সাম দিব নালাগে ডাইৰেক্ট জয়েনিং কৰিব পাৰিব কোম্পানী কেইটা হৈছে বিছলেৰী আমুল কলগেট আৰু হিমালয়া তোইকেটা কোম্পানী ফালৰ পৰা পোষ্ট মুকলি কৰিছে প্ৰথম পোষ্টটো মুকলি কৰিছে পেকেজিংৰ বিভাগত ইয়াৰ কাৰণে মেল ফিমেল দুই সকলে আবেদন কৰিব পাৰিব স্যালাৰিটো দিয়া হ'ব যি সকলে 8 ঘণ্টা ডিউটি কৰিব তেওঁলোকক 14000 টকাকৈ প্ৰতি মাহে দৰমহা দিয়া হ'ব আৰু 12 ঘণ্টা কৰা সকলক 17000 টকাকৈ প্ৰতি মাহে দৰমহা দিয়া হ'ব সেকেন্ড পোষ্টটো আছে সুপাৰভাইজাৰ বিভাগত এই পোষ্টটোৰ কাৰণে জেন্ডাৰ অনলি মেল কেণ্ডিডেট বিচৰা হৈছে আৰু ইয়াৰ কাৰণে স্যালাৰি 8 ঘণ্টা ডিউটি কৰা সকলে 17000 কৈ পাব আৰু 12 ঘণ্টা ডিউটি কৰা সকলে 20000 টকাকৈ স্যালাৰি পাই যাব জবসমূহৰ কাৰণে শিক্ষাগত অৰ্হতা যেটো সুপাৰভাইজাৰ পোষ্ট হয় এই পোষ্টটোৰ কাৰণে 10 পাছ বিচৰা হৈছে ইয়াৰ পিছতে পোষ্ট আছে সিকিউৰিটি গাৰ্ডৰ বিভাগত ব্লিংকেট বাৰ কোড স্কেনিংৰ বিভাগত পোষ্ট মুকলি কৰিছে পিকাৰ আৰু টিম লিডাৰৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে তো এই পোষ্ট কেটাৰ কাৰণে স্যালাৰি 15 পৰা 19000 টকা পৰ্যন্ত আপোনালোকক প্ৰতি মাহে দৰমহা দিয়া হ'ব এজ লিমিটটো মেনশন কৰা হৈছে মেলছ যি সকল কেণ্ডিডেট পুৰুষ কেণ্ডিডেট সকলৰ কাৰণে 18 পৰা 58 বছৰলৈকে বয়সৰ সীমা বিচৰা হৈছে আৰু ফিমেল যোন সকল মহিলা কেণ্ডিডেট তেওঁলোকৰ কাৰণে 18 পৰা 50 বছৰলৈকে বিচৰা হৈছে ইয়াতে আপোনালোকে বহুতো সুবিধা পাই যাব ডাইৰেক্ট জয়েনিং হ'ব কোনো ইন্টাৰভিউ দিব নালাগে যুৱকৰ বাবে থকা খোৱা সুবিধা আছে যদিও ইমান হাইফাই নহয় তো আপোনালোকক ইমান হাইফাই মানে থকা খোৱা সুবিধা নিদিলেও এটা ভাল থকা আৰু খোৱা সুবিধা দিয়া হ'ব বুলি মেনশন কৰা হৈছে ৰবিবাৰ আৰু উৎসৱত বন্ধ থাকিব দেওবাৰে আৰু উৎসৱ পাৰ্বণত বন্ধ পাই যাব বিহু পূজা আৰু দেৱালীত বোনাছ দিয়া হ'ব অহাৰ দিনৰ পৰা ডিউটি কৰিব পাৰিব আপোনালোকে জয়েনিং কৰাৰ দিনৰ পৰা ডিউটি কৰিব পাৰিব আৰু এটা নোট দিয়া হৈছে মহিলাৰ বাবে ভাড়া ঘৰ ঠিক কৰি দিয়া হ'ব এডভান্স ভাড়া লৈ আহিব লাগিব তো যি সকল মহিলা কেণ্ডিডেটে এই পোষ্টটোৰ কাৰণে আবেদন কৰিব তো তেওঁলোকৰ কাৰণে ভাড়া ঘৰ ঠিক কৰি দিব কিন্তু ভাড়া ঘৰৰ এমাহৰ মানে 1 মান্থৰ আপোনালোকে এডভান্স ভাড়া দিব লাগিব জব লোকেশন মেনশন কৰা হৈছে গুৱাহাটী আমিনগাঁও আৰু সাংচাৰী লোকেশনত এই পোষ্ট কেটা মুকলি কৰা হৈছে আৰু জব কেটা আবেদন কৰাৰ বাবদ আপোনালোকক কেইটামান ডকুমেন্টৰ প্ৰয়োজন হ'ব যেনে আধাৰ কাৰ্ডটো মেন্ডেটৰী লগতে বেংক একাউন্ট আৰু ফটো তো এইকেটা আপোনালোকৰ প্ৰয়োজন হ'ব কন্টাক্ট নম্বৰ দিয়া হৈছে যি সকল আগ্ৰহী হয় 8822481739 এই নম্বৰটো যোগাযোগ কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আৰু যেতিয়া আপোনালোকে এই নম্বৰটো যোগাযোগ কৰিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে আপোনালোকে জনাই দিব পোষ্ট কেটাৰ বিষয়ে যদি ইয়াত কৈ ঠিক আৰু কিবা জানিব বিচাৰে এই নম্বৰটোতে যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 25 জুলাই লৈকে পোষ্ট কেটাৰ কাৰণে যদি আগ্ৰহী হয় অতি সোনকালে আবেদন কৰি ল'ব ভেৰিফাই দিছ জব বিফৰ এপ্লাইং তো পোষ্ট কেটা আবেদন কৰাৰ আগত ভেৰিফাই কৰি ল'ব
ইয়াৰ পিছতে নেক্সট 3 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে নেম কেয়াৰ হস্পিটেলৰ ফালৰ পৰা তেজপুৰত পোষ্ট মুকলি কৰিছে একাউণ্টছ এক্সিকিউটিভ বিভাগত শিক্ষাগত অৰ্হতা বিকম বিচাৰিছে যিসকলে বিকম পাছ কৰিলে তেওঁলোকে আবেদন কৰিব পাৰিব এক্সপিৰিয়েন্স 2 বছৰ এক্সপিৰিয়েন্স বিচৰা হৈছে আৰু যিসকল ফ্ৰেছাৰ কেণ্ডিডেট সেইসকল কেণ্ডিডেটেও এই পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব ইয়াতে সিভিখন সেন্ড কৰি দিব যেটো মেইল দিয়া হৈছে এই মেইলত আপোনালোকৰ সিভি বা বায়োডাটাখন সেন্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আৰু যেতিয়া আপোনালোকে এই মেইলত সিভি বা বায়োডাটা সেন্ড কৰিব সাবজেক্ট লাইনত পোষ্ট নেমটো মেনশন কৰি দিব লাষ্ট ডেট দিয়া হৈছে 16 জুলাই লৈকে যিসকল আগ্ৰহী হয় অতি সোনকালে আবেদন কৰি ল'ব পোষ্টটো যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু বান্ধৱীসকল এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট যদি আপুনি আমাৰ চেনেলত নতুনকৈ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব আৰু ভিডিঅটো যদি চাই ভাল পায় ভিডিঅটো লাইক শেয়াৰ কৰি দিব মই আপোনালোকৰ কাৰণে যিসমূহ পোষ্ট লৈ আহো এই পোষ্টসমূহ আবেদন কৰাৰ বাবদ আপোনালোকক যদি এপ্লিকেশন ফিজ বা ইন্টাৰভিউ নামত ধন দাবী কৰা হয় 1 টকাও পে নকৰিব ইয়াৰ পিছতে নেক্সট 4 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ডিস্ট্ৰিবিউটৰ ফ্ৰম সানমাইকা প্লাইউড আৰু WPC প্ৰডাক্টস তো এই পোষ্টটো মুকলি কৰা হৈছে ডিস্ট্ৰিবিউটৰ ফাৰ্মৰ ফালৰ পৰা যিসমূহ সানমাইকা প্লাইউড WPC প্ৰডাক্টস সেই প্ৰডাক্টৰ ডিস্ট্ৰিবিউটৰ ফাৰ্মৰ পৰা পোষ্ট মুকলি কৰিছে প্ৰথম পোষ্টটো মুকলি কৰা হৈছে জুনিয়ৰ একাউন্টেন্টৰ বিভাগত গোডাউন ইনচাৰ্জৰ কাৰণে সেকেন্ড পোষ্টটো মুকলি কৰিছে সিনিয়ৰ সেলস এক্সিকিউটিভ আৰু ASM ৰ বিভাগত এই পোষ্ট কেটাৰ কাৰণে মিনিমাম 1 বছৰ এক্সপেৰিয়েন্স থাকিব লাগিব এৰিয়া সমূহ হৈছে গুৱাহাটী আৰু নৰ্থ ইষ্ট এৰিয়াত এই পোষ্ট কেটা মুকলি কৰিছে তো যিসকল আগ্ৰহী হয় তেওঁলোকে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা বা ৰিজিউমখন সেন্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব যেতিয়া আপোনালোকে মেইলত বায়োডাটা সেন্ড কৰিব সাবজেক্ট লাইনত মেনশন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে আৰু এটা কন্টাক্ট নম্বৰ দিয়া হৈছে 9678607929 এই নম্বৰটো যোগাযোগ কৰি পোষ্ট কেটাৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেটটো দিয়া হৈছে 16 জুলাই লৈকে পোষ্ট কেটা যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 5 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ৰেপুটেড হস্পিটেল নলবাৰী অসম তো এই পোষ্টটো মুকলি কৰা হৈছে নলবাৰীত থকা এখন ৰেপুটেড হস্পিটেলৰ ফালৰ পৰা প্ৰথম পোষ্টটো মুকলি কৰিছে মাৰ্কেটিং মেনেজাৰৰ বিভাগত মিনিমাম 3 বছৰ এক্সপেৰিয়েন্স বিচৰা হৈছে সেকেন্ড পোষ্টটো মুকলি কৰা হৈছে ডায়েটিচিয়ানৰ বিভাগত এই পোষ্টটোৰ কাৰণে যিসকলৰ এক্সপেৰিয়েন্স থকা কেণ্ডিডেট সেইসকলে যদি আবেদন কৰে প্ৰিফাৰেন্স দিয়া হ'ব তাৰ পিছতে আছে অডিওমেট্ৰি টেকনিচিয়ানৰ বিভাগত পোষ্ট মুকলি কৰিছে এক্সপেৰিয়েন্স থকা সকলে প্ৰিফাৰেন্স পাই যাব তাৰ পিছতে আছে ICU টেকনিচিয়ান ইয়াৰ কাৰণে মিনিমাম 3 বছৰ এক্সপেৰিয়েন্স বিচৰা হৈছে ইয়াৰ পিছতে আছে ICU সিস্টাৰ ইয়াৰ কাৰণে মিনিমাম 3 বছৰ ICU ওপৰত এক্সপেৰিয়েন্স থাকিব লাগিব তো যিসকল আগ্ৰহী হয় ইয়াতে মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা বা ৰিজিউমখন সেন্ড কৰি পোষ্ট কেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব যেতিয়া আপোনালোকে এই মেইলত বায়োডাটা বা ৰিজিউমখন সেন্ড কৰিব সাবজেক্ট লাইনতে কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে মেনশন কৰি দিব আৰু এটা মোবাইল নম্বৰ দিয়া হৈছে 7002944370 এই নম্বৰটো যোগাযোগ কৰি পোষ্ট কেটাৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 18 জুলাই লৈকে পোষ্ট কেটা যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 6 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ব্লুবেৰী ইণ্ডাষ্ট্ৰি চন্দ্ৰপুৰত থকা ব্লুবেৰী ইণ্ডাষ্ট্ৰি ফালৰ পৰা এই পোষ্টটো মুকলি কৰিছে প্ৰথম পোষ্টটো মুকলি কৰিছে একাউন্টেন্টৰ বিভাগত ইয়াৰ কাৰণে MBA কৰা কেণ্ডিডেট বিচৰা হৈছে আৰু সেকেন্ড পোষ্টটো মুকলি কৰা হৈছে প্ৰসেছ পেকেজিং অপাৰেটৰ বিভাগত মিল্ক প্ৰসেছিং প্লান্টৰ কাৰণে তো এই পোষ্ট কেটাৰ কাৰণে যদি আগ্ৰহী হয় ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা বা ৰিজিউমখন সেন্ড কৰি পোষ্ট কেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আৰু সাবজেক্ট লাইনত মেনশন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে আৰু এটা কন্টাক্ট নম্বৰ মেনশন কৰা হৈছে 9707786186 এই নম্বৰটো যোগাযোগ কৰি পোষ্ট কেটাৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেটটো দিয়া হৈছে 16 জুলাই লৈকে পোষ্ট কেটা যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 7 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে লোহিয়া গ্ৰুপৰ ফালৰ পৰা প্ৰথম পোষ্টটো মুকলি কৰিছে ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰৰ বিভাগত এক্সপেৰিয়েন্স থাকিব লাগিব MEP আৰু HVAC ওপৰত
জব লোকেশ্যনটো হৈছে গুৱাহাটী সেকেন্ড পোষ্টটো মুকলি কৰা হৈছে ৰিয়েল ইষ্টেট সেলছ এক্সিকিউটিভ বিভাগত জব লোকেশ্যন কিটা হৈছে বঙাইগাঁও যোৰহাট আৰু ডিব্ৰুগড় লোকেশ্যনত সেকেন্ড পোষ্টটো মুকলি কৰা হৈছে তো যিসকলে এই লোকেশ্যনত জব কৰিব বিচাৰে এই পোষ্টটো তো তেওঁলোকে আবেদন কৰি ল'ব পাৰিব আবেদন কৰিবৰ কাৰণে ইয়াতে যেটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড CV বা বায়োডাটাখন সেন্ড কৰি দিব আৰু সাবজেক্ট লাইনত মেনশন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে লাষ্ট ডেট দিয়া হৈছে 15 জুলাইলৈকে পোষ্ট কিটা যদি শৰ্ট লিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 8 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে গেলেক্সি এলিভেটৰছৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে পোষ্টটো মুকলি কৰা হৈছে এছিষ্টেন্ট মেনেজাৰৰ বিভাগত সেলছ এণ্ড মাৰ্কেটিংৰ কাৰণে এলিভেটৰ সেক্টৰত এক্সপেৰিয়েন্স 1 পৰা 3 বছৰ এক্সপেৰিয়েন্স বিচৰা হৈছে আৰু যিসকল এক্সপেৰিয়েন্স থকা ক্যান্ডিডেট তেওঁলোকে প্ৰিফাৰেড পাই যাব শিক্ষাগত অৰ্হতা এই পোষ্টৰ কাৰণে গ্ৰেজুৱেচন কৰা বিচাৰিছে MBA আৰু যিসকলে ইঞ্জিনিয়াৰিংৰ ওপৰত ডিপ্লোমা কৰিলে সেই সকল ক্যান্ডিডেটে এই পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব এৰিয়াটো হৈছে আসাম এণ্ড নিয়াৰবাই ষ্টেট অসমৰ উচৰা পাজৰে যিসমূহ ষ্টেট তাতে মুকলি কৰা হৈছে এই পোষ্টটো স্যালাৰি নেগেটিবল প্লাস TA প্লাস ইনসেন্টিভ তো যথেষ্ট পৰিমাণে এটা ভাল স্যালাৰি লগতে TA প্লাস ইনসেন্টিভ পাই যাব যিসকল আগ্ৰহী হয় এই পোষ্টৰ কাৰণে তেওঁলোকে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড CV বা বায়োডাটাখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 17 জুলাইলৈকে পোষ্টটো যদি শৰ্ট লিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 9 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে এডভাৰটাইজিং এজেন্সি ফালৰ পৰা এই পোষ্টটো মুকলি কৰিছে একাউন্টেন্টৰ বিভাগত আৰু ইয়াৰ কাৰণে অনলি মেইল ক্যান্ডিডেট বিচৰা হৈছে ইয়াৰ কাৰণে নলেজ বিচৰা হৈছে টেলি আৰু এক্সেলৰ ওপৰত যিসকল আগ্ৰহী হয় ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা বা CV খন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আৰু দুটাকৈ কন্টাক্ট নম্বৰ দিয়া হৈছে এই জবটোৰ বিষয়ে যদি এড কৰি ঠিক আৰু কিবা জানিব বিচাৰে 708685132 আনটো হৈছে 8136030325 এই নম্বৰ দুইটা যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 15 জুলাইলৈকে পোষ্টটো যদি শৰ্ট লিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 10 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে সৈকিয়া নেক্সা ফালৰ পৰা পোষ্ট মুকলি কৰিছে IT বেস কোম্পানী ফালৰ পৰা প্ৰথম পোষ্টটো মুকলি কৰা হৈছে অফিচ এছিষ্টেন্টৰ বিভাগত আৰু ইয়াৰ কাৰণে এক্সপেৰিয়েন্স থাকিব লাগিব GM প্ৰকিউৰমেন্ট ট্ৰেডাৰ্ছৰ ওপৰত তো যিসকলৰ ইয়াৰ ওপৰত এক্সপেৰিয়েন্স আছে তেওঁলোকে যদি আবেদন কৰে তেওঁলোকক প্ৰিফাৰেড দিয়া হ'ব সেকেন্ড পোষ্টটো মুকলি কৰা হৈছে মাৰ্কেটিং এক্সিকিউটিভ বিভাগত ইয়াৰ কাৰণে গুড কমিউনিকেশ্যন এণ্ড স্লেন্ট হ্যান্ডলিং স্কিল বিচৰা হৈছে আৰু যিসকলৰ এই স্কিল বা গুড কমিউনিকেশ্যন আছে তেওঁলোকে যদি আবেদন কৰে তেওঁলোকক প্ৰিফাৰেড দিয়া হ'ব স্যালাৰি এজ পাৰ ইন্ডাষ্ট্ৰি ষ্টেণ্ডাৰ্ড তো ইন্ডাষ্ট্ৰি আন্ডাৰত যথেষ্ট পৰিমাণে এটা ভাল স্যালাৰি আপোনালোকক দিয়া হ'ব যদি পোষ্ট কিটাৰ কাৰণে ইন্টাৰেষ্টেড হয় ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা বা CV খন সেন্ড কৰি পোষ্ট কিটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব যেতিয়া আপোনালোকে মেইলত বায়োডাটা সেন্ড কৰিব সাবজেক্ট লাইনত কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে মেনশন কৰি দিব লাষ্ট ডেট দিয়া হৈছে 16 জুলাইলৈকে পোষ্ট কিটা যদি শৰ্ট লিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু বান্ধৱীসকল এই কিটা আছিল আজি আপোনালোকৰ কাৰণে লৈ আহা প্ৰাইভেট জবৰ আপডেট যদি এই চাকৰিসমূহ আপোনালোকৰ বাবে উপকাৰী হয় ভিডিওটো লাইক কৰিব আৰু আপুনি যদি আমাৰ চেনেলত নতুনকৈ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব আমাৰ চেনেলৰ এনে ধৰণৰ আহিবলগীয়া প্ৰাইভেট জব আপডেটৰ নটিফিকেশন সমূহ প্ৰতিদিনে পাই থাকিবৰ কাৰণে আৰু আগতে যিসমূহ জবৰ আপডেটৰ ভিডিও দিছো আপোনালোকে যদি সেই ভিডিওসমূহ চোৱা নাই সেই ভিডিওসমূহও চাব যিসকল আগ্ৰহী হয় আবেদন কৰি ল'ব পাৰিব তো আজিলৈ মানে পুনৰ এটা জব আপডেট ভিডিওৰ সৈতে লগ পাম অহাকালিলৈ